বৰ্তমান মোৰ সমুখত দেখা পাইছে আপোনালোকে ধুনীয়া ডাঙৰ বিশাল এখন চাহ বাগান, হয়নে নহয়? ইমান ডাঙৰ বিশাল চাহ বাগান। এতিয়া মই ক'ত আছোঁ? আপাৰ আসামত আছোঁ নেকি? আপাৰ আসামত নাই বৰ্তমান, মই আছোঁ চন্দ্ৰপুৰৰে এখন ঠাই। এইখিনি ঠাইৰ নাম হৈছে পাণবাৰী। পাণবাৰী লাহৰী ঘাট বুলিও কয়। অকণমান আগত গৈ পেলাই ৱাটাৰফল এটাও আছে, সেইটোলৈও যাম বাৰু। তো এইখিনিলৈ মই কেনেকৈ আহিলোঁ, ক'ৰ পৰা আহিলোঁ, গোটেইখিনি ডাইৰেক্ট ঘৰৰ পৰা মটৰ ব্লগিং কৰিছিলোঁ। মটৰ ব্লগিঙত চাই লওক। তো ঘৰৰ পৰা ওলাই দিওঁ, স্কুটিখনৰ চকাত মানে একদম পামেই নাই, একদম পাম নাই। পামটো ফাৰ্ষ্টতে দি লওঁ। আৰু আজি গৈ আছোঁ এটা বহুত চালিয়া জেগাত, চন্দ্ৰপুৰৰ ফালে আছে, চন্দ্ৰপুৰ পাণবাৰী, পাণবাৰী লাহৰী ঘাট। তাতে এটা মানে ৱাটাৰফলো আছে আৰু ধুনীয়া আছে একদম, পূৰা মানে কি বুলি কয় আৰু, চাহ বাগান এখন আছে, টি গাৰ্ডেন এখনো আছে, পাণবাৰী টি গাৰ্ডেন। তো এনেই অলপমান চাওঁ কেনেকুৱা লাগে, চানডে বুলি অলপ ওলাই যাওঁ। তো ব'লক মোৰ লগত নেকি। তো এতিয়া তে পামটো দি লওঁ। হাৱাটো দিব। তো চকাত পাম দি আহি গ'ল, মানে পাম একদম নাছিলে বুলি ক'ব পাৰি। আৰু মই চকাত সদায় পাম ভৰালে নাইট্ৰজেন ভৰাওঁ। তাৰমানে কি হয়, নাইট্ৰজেনটো ভৰালে কি হয়, অলপ লাষ্টিং বেছিকৈ কৰে হা, বহুত দিন যায়। আৰু ধৰক মানে পাম চাহ হ'লেও মানে পটককৈ পামটো ওলাই নাযায়। নৰ্মেল হাৱা ভৰালে মানে কি হয়, অলপ মানে টায়াৰটো মানে কি হয়, লাষ্টিং নকৰে। নাইট্ৰজেন ভৰালে টায়াৰটো ঠাণ্ডা থাকে বুলি কয় ন, আৰু লং জাৰ্ণিত বঢ়িয়া। আৰু আমি গৈ আছোঁ এতিয়া বৰ্তমান চন্দ্ৰপুৰত থকা এখন গাঁও বুলি কৈছোঁ। এইখিনি জেগাৰ নাম হৈছে পাণবাৰী লাহৰী ঘাট, পাণবাৰী লাহৰী ঘাট বুলি কয়। তাতে মানে পাণবাৰী এখন মানে হেৰি হয়, টি ষ্টেট হয়, চাহ বাগান এখন হয়। আৰু তাৰে লগতে এটা ৱাটাৰফল এটা আছে বুলি কৈছে, গম নাপাওঁ আৰু, আৰু যাই থাকোঁ কি কৰা যায়, আৰু ভালকৈ চিনিও নাপাওঁ। সেইটো মেপত চাব লাগিব বা মানুহ সুধিব লাগিব। এনেই পাণবাৰী যোনখন মানে ৰেলৱে ষ্টেচন এটা আছে পাণবাৰীত, সেই পাণবাৰী ৰেলৱে ষ্টেচনৰ পৰা অকণমান গ'লে ৱাটাৰফলটো পায়। তো আমি চাওঁ, সেইটো মেপত লগাই দিম, মোবাইলতে ৰাখি দিম, আৰু নহ'লে বা কাৰোবাক সুধি সুধি যদি যাব পাৰোঁ, দেখা যাওঁ আৰু কি হয়। তো আমি এতিয়া পাই গ'লোঁ পানীখেতি আউটপোষ্ট, এইখনে হৈছে পানীখেতি থানা। ইয়াতে কেতিয়াবা চেকিং হয়। তো বৰ্তমান আমি এতিয়া পাইছোঁ চন্দ্ৰপুৰ, এইখিনিৰ পৰা আৰু চন্দ্ৰপুৰ বুলি ক'ব পাৰি। তো ইয়াৰ পৰা মেপে দেখাইছে ৰাইট ছাইড, ঠিক আছে, মেপে দেখাইছে ৰাইট ছাইড। ইয়াতে কাৰোবাক সুধি ল'ব লাগিব, কাৰণ যিমান যি নাই মেপক মই ভৰসা নকৰোঁ, মানে মেপক মই একদম ভৰসা নকৰোঁ। ইয়াতে কাৰোবাক সুধি ল'ব। এই পাণবাৰী ইফালে ন, পাণবাৰী এয়া। তো মেপে ঠিকেই দেখাইছে, এনেকৈ আমি যাব লাগিব এতিয়া। ইয়াতে লিখা আছে টু ৰিগাৰো, টু ৰিগাৰো কি লিখা আছে, এইটো হাজংবাৰী বিদ্যা ভাৰতী। তো ইফালে যাব লাগিব মানে ডিগাৰো ফালে গ'লে। যি কি নহওক এতিয়া আমি চিধা গৈ আছোঁ, মেপে যোনফালে ৰাখিছে ইফালে, আমি আমি গৈছোঁ এতিয়া পাণবাৰী। ইফালে গ'লে মানে আমি ডিগাৰো পালোঁ হয় চিধা গ'লে। কেতিয়াবা কি হয় এনেকৈ মানে ভিতৰি ভিতৰি গাঁও দি আহি বহুত ভাল লাগে, মানে দেখাটো পাইছে আপোনালোকে চকুৰ আগত কেনেকুৱা লাগিছে, ভিডিঅ'টো চাই গ'লে গম পাই আছেগৈ। মই মানে ৰিয়েলকৈ যিমান ভাল দেখা পাই আছোঁ ন, এইটো কেমেৰাত সিমান ভালকৈ নাহিবও পাৰে, যি কি নহওক, কিন্তু মানে আহি মজা লাগিছে, অসম, একদম অসম প্লেচ, হেভেন, শান্তি আছে এইবিলাক দেই। এইবিলাক তাত মানে ধুমিলা ভান থাকে না, বহুত শান্তি, খালি এটাই বেয়া তোর, এই যেটা মানে বেমার আজার হয় না, যে হসপিটাল হসপিটাল যাবর কারণে আকো মানে গুহাটিলে যাব লাগে, এবার তখন গাড়ি সারি না পাই ধরো কেনা হয়ে যায় না, যে এনেই মানে এইবিলাক জায়গা বহুত শান্তি। আর এইবিলাক জায়গা যোনে থাকে না, এইবিলাক মানুষ মানে বেমার আজার নহয় ইমান বেশিকে কব গেলে, মানে ফ্রেশ অক্সিজেন পায়, খোয়া লওয়া ফ্রেশ, নিজের ঘরতে খেতি হয়। দেখিছে নে পুরা গরু লাইন বাই লাইন, গরু একদম গ্যাং লৈ আহিছে গরু, মানে সঁচাকৈ গাঁৱলীয়া পরিবেশ বহুত ভাল লাগে দেই সঁচাকৈ। জয় গৈ মাতা কি জয়, গৌ মাতা কি জয়, হয় নহয়, গৌ মাতা কি জয়। পুরা এই পাণবাৰী লাহৰী ঘাট কোন ফালে আগত ন, ধন্যবাদ। তো খুড়াজনে ক'লে পাণবাৰী লাহৰী ঘাট আগত। গুৱাহাটীৰ মানুহে এনেকৈ ধান ৰোৱা দেখা পাইছে নাই খেতি পথাৰত, দেখা নাই নিশ্চয়। যিখিনি গুৱাহাটীৰ অৰিজিনেল আমাৰ নিচিনা বয়সৰ ল'ৰাবিলাকে বা ছোৱালীবিলাকে, চব কি ধুনীয়া পৰিৱেশ গাঁৱত, মানে গাঁৱত সঁচাকৈ বহুত ধুনীয়া পৰিৱেশ। তো আমাৰ ইফালে বাওঁফালে
ট্রেন গৈছে ট্রেন এখন হেইছে ফালে পৰা ৰাজধানী নেকি হেইছে আৰু ইফালে পৰা এখন গৈছে কি লাগানো কি আৰু ভাল লাগিছে আৰু আৰু ইফালে লাগে মালগাড়ী ডেপৰো আছে সব মিক্স হৈ আছে আৰু আৰু আমি অলপমান আগত গ'লে এখন ষ্টেচনো পাম বোলে সুধিলোঁ অলপ আগতে এইখিনি মই একক কৰা নহ'লে মানুহজনে সুধিলোঁ ভাল লাগে নাই গাঁৱৰ ওচৰতে খেতি পথাৰ সবফালে ৰাইট চাইডে খেতি পথাৰ আৰু এইফালে পাহাৰ আৰু তামোলৰ বাগান আছে এই মজা আৰু ইফালেও খেতি পথাৰ আৰু এইফালে আকৌ ৰেল গেট আছে মানে ৰেল লাইন আছে কি কম আৰু এনেকুৱা মানে সঁচা আৰু শান্তি পৰিৱেশ মানে সঁচাকৈ কৈছোঁ আৰু বহুত শান্তি দেই না বোলে পলিউশ্যন আছে না বোলে কিবা আছে এইবিলাক মানুহৰ বেমাৰ আজাৰো নহয় গম পাইছেনে নাই আমাৰ গুৱাহাটীত থকা মানুহৰ লগতহে বেমাৰ আজাৰ হয় কাৰণ আমাৰ পলিউশ্যন আছে না বহুত তো আমি পাই গ'লোঁ আমাৰ চকুৰ লগত আছে এইখন পাণবাৰী চাহ বাগান এইখনে হৈছে চাহ বাগানখন ইয়াতে এইবিলাক দেখা পাইছে চাহ বাগানৰ পাত ছিঙিব হৈছে বাইদেউহঁতে খুৰীহঁতে বহুত ধুনীয়া হয় অলপমান আগতে ৰখোঁ নেকি ন যিহেতুকে ইয়াৰ কাৰণে আহিছোঁ আমি ইয়াতে যদি অলপ ফটো উঠিব পাৰত যায় ৰখাই ভাল হ'ব আগেদি পাৰিম নে ইফালেদি পাৰিম এতিয়া সেইটো কথা মানুহে আজি কি অকল আপাৰ আচামতে চাহ বাগান আছে নেকি চাওক ইফালেও চাহ বাগান আছে ধুনীয়া দেখোন ৱাও কি ধুনীয়া এইখিনি মজা হ'ব ইয়াতে ৰখা ইয়াতে ৰখা তো বৰ্তমান মই আছোঁ এতিয়া পাণবাৰীত এইখিনি হৈছে পাণবাৰী গাৰ্ডেন চাহ বাগান আৰু আপোনালোকে দেখা পাইছে চাগে চাওক আপাৰ আচামৰ ফিল দি দিছে আৰু আপাৰ আচামত বহুত চাহ বাগান থাকে আপোনালোকে গমেই পায় কিন্তু আমি যি চন্দ্ৰপুৰৰ পাণবাৰীতে এনেকুৱা চাহ বাগান দেখা পাইছোঁ চাওক কি ধুনীয়া মাজে মাজে আহি আছোঁ এতিয়া বৰ্তমান সোমাই সোমাই কেনে পাৰ্মিশ্যনটো লৈ লৈছোঁ আগত কাৰণ নহ'লে বেয়া উঠা হ'বতো যিকেইটা বেছি দূৰলৈকে নাযাবে আগতে এতিয়া গছডাল আছে এইখিনিৰ পৰা এনেকৈ অলপ পাৰিলে যাব চেষ্টা নকৰোঁ কাৰণ ভাল নালাগে বেছি ওচৰলৈ বেয়া পাব পাৰে পাৰ্মিশ্যনটো লৈছোঁ বাৰু তো আমি এতিয়া পাণবাৰী চাহ বাগানখনৰ পৰা ওলাই দিলোঁ এতিয়া আমি আগৰ এটা ৱাটাৰফল এটা আছে সেইটো যাবলৈ চেষ্টা কৰোঁ তো এতিয়া আমাৰ বাইদেউতে আছে এনেকৈ এইখিনি আমাৰ বৰ কষ্ট কৰে দেখাবলৈ অঁ বাইদেউতে কৈছে ফটোতে ভাগ দিছে মই ভিডিঅ' কৰিছোঁ ন ফটো নকৰোঁ এতিয়া আমি যোনটো ৱাটাৰফলত যাম বুলি কৈ আছিলোঁ মই ৱাটাৰফলটো মই এতিয়া সুধিলোঁ কিছুমানে কয় কি বহুত দূৰত আছে কিছুমানে কয় কি ভাল ৱাটাৰফল নাই এতিয়া চাওঁ অলপমান আগত কৈছিলে পাম বুলি কৈছে এজনে চাই লওঁ আৰু এতিয়া চিয়'ৰ নহয় দেই ৱাটাৰফলটো যদি যোৱা হ'ব জানে মই চিয়'ৰ নকওঁ কাৰণ কিয় কি বা হয় এতিয়া ভালকৈ মানে গম পোৱা নাই লোকেশ্যনটো ভালকৈ নাইও মানে তো আমি পাণবাৰী টি ষ্টেটৰ পৰা মানে পাণবাৰী চাহ বাগানৰ পৰা মোটামুটি আৰু 3-4 কিলোমিটাৰমান আহিলোঁ 3-4 কিলোমিটাৰমান আহি কিনে এই জেগাখিনিৰ নাম হৈছে শিমু মানুহ সুধিলে হ'ল পাণবাৰী চাহ বাগানখনত আহি কিনে তাৰে পৰা অকণমান আহি কিনে মানে 3-4 কিলোমিটাৰ আহিলোঁ অঁ 3 কিলোমিটাৰমান আহি কিনে সুধিলেই হ'ল যে শিমু ৱাটাৰফলটো কোনফালে আছে শিমু নিজৰা বা নিজৰাটো কোনফালে আছে ক'লেই হ'ল জেগাখিনিৰ নাম হৈছে শিমু হা আৰু পৰা কৰিছোঁ শিমু তো শিমুলৈকে আহক আহি কিনে চাউণ্ডটো শুনা পাইছে ৱাটাৰফলৰ সেইটো হৈছে ৱাটাৰফল আমি অলপমান আগলৈকে যাওঁ আগলৈকে বোলে অলপমান ভাল চাই আছে মানুহজনে ক'লে মানে মই এইখিনি মটৰ ব্লগিং কৰিছিলোঁ কিন্তু মই নেদিওঁ বুলি ভাবিছোঁ কাৰণ বহুত দীঘল হৈ যাব সেইকাৰণে পাণবাৰী চাহ বাগানৰ পৰা ডাইৰেক্ট ইফালে আহিলে হ'ল মানুহ সুধিলে হ'ল শিমু কোনফালে আছে শিমুলৈকে আহক আৰু শিমু ৱাটাৰফল বুলি ক'লেই হ'ল আহি কিনে এতিয়া গা পা ধুই যাওক আৰু মোৰ নিচিনা এনজয় কৰক আৰু কিন্তু মই আজি গান ধুওঁ এনেই মই গা ধুওঁ ন কিন্তু আজি মই গান ধুওঁ দেখিছে কি জংঘল এতিয়া বোলে বাঘ চাঘ ওলাই আহিব লাগে তো আমি ইয়াতে আহিলোঁ ৱাটাৰফলটো ইয়াতে আগত আছে ভালকৈ দেখা নাপাওঁ যোৱা ৰাস্তা একদম নাই ভালকৈ তাতকৈ আমি আগতে বহুত ইয়াতে পাইছিলোঁ কিন্তু ভাবিলোঁ কি ইয়াতে ডাঙৰ চাই আছে নেকি ইয়াতে আহিছিলোঁ চবতকৈ ভয় লাগিছে আমি ইয়াৰ পৰা জল্দি যোৱাটোৱে ভাল কাৰণ ইয়াতে হাতীৰ গু আছে এইবিলাক হাতীৰ গু মই ভালকৈ দেখাই দিছোঁ হাতীৰ গু হয় এইবিলাক হাতীৰ গুৱে হ'ব চাগে হয় না হাতীৰ গু নাটো চিয়'ৰ সেই ইয়াৰ পৰা যোৱা ভাল কোনো মানুহ নাই চাওক কেনেকুৱা জংঘল চাওক কোনো মানুহ নাই ৰাস্তাৰে পালে আছে হয়তো মানুহ কেতিয়াবা খৰি চৰি কাটিব যাব পাৰে কিন্তু মোৰ হিচাপে ইয়াতে মানুহ দুখন নাই হয়নে ইয়াতে মানুহ দুখন নাই কিন্তু হা কেনেকুৱা ফৰেষ্ট এৰিয়া ইয়াতে নাহিব আপোনালোকে কেতিয়াও দেই আপোনালোকে দেখিছে মই ক'ত আছোঁ এতিয়া কেনেকুৱা জেগাত আছোঁ অ' পৰিম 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 পৰিলোঁ এতিয়া মই আগত যাই আছোঁ ৰ'ব দেখিছে এতিয়া মই কেনেকুৱা আহিব ৰ'ব
So, eh, ni jalan tu apa lagi? Hibo karena, mau kau cerita no, himu lagi hibo. Mana panbari sabagan kan par kori kene? Oh, kau mana hibo lagi? Tini cerita kita mana hibo lagi? Tapi ada apa? Himu, ini jalan macam himu, ni jalan par, pas, mana? আমি মুখটো ধুলো আৰু বেছি ভিডিঅ' দিব নাই হল নকৰো অলৰেডি পানবাৰী সাবাগান দেখালো তো এখিনি হৈছে হিমু ওয়াটাৰ ফল দেখালো আপোনাক হিমুৰ পৰা অকমান আহিব লাগে ভিতৰে ভিতৰে মানুহ খুদিলে হল কৈ দিছো যদি মই পাৰো লোকেশ্যন দিব চেষ্টা কৰিম তো আৰু এইটো ভিডিঅ' ইয়াতে এণ্ডিং কৰি দিওঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব আৰু যদি কিবা কথা সুধিব লগা আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাই দিব বাই বাই আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ।